নমস্কাৰ, আজি বহুত দিনৰ মূৰত আমি সকলো আটাইকেইজন লগ হৈছো। আমাৰ কাষতীয়া নোমল ছাৰ, পাছফালে আমাৰ চন্দন আছে, আৰু পাছত আমাৰ মাৰিজ। আমি আটাইকেইজন আজি একেলগে শ্ৰী শ্ৰী আঠখিলীয়া নামঘৰলৈ যাবলৈ ওলাইছো আৰু আমাৰ এই যাত্ৰা আৰম্ভ কৰিবলৈ লৈছো। গতিকে আহক বলক আমাৰ লগত আজি আঠখিলীয়া নামঘৰলৈ যাওঁ। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি বৰহোলাৰ পৰা শ্ৰী শ্ৰী আঠখিলীয়া নামঘৰলৈ গৈ আছো। বৰহোলাৰ পৰা ইয়াৰ দূৰত্ব হ'ব প্ৰায় 8 কিলোমিটাৰ। আৰু আপোনালোকে যদি গোলাঘাট দিশৰ পৰা আহোঁ বুলি ভাবে তেনেহ'লে আঠখিলীয়া নামঘৰলৈ দূৰত্ব হ'ব প্ৰায় 20 কিলোমিটাৰ। যোৰহাটৰ পৰা তিতাবৰ হৈ ধুদৰ আলিয়েদি আপোনালোকে শ্ৰী শ্ৰী আঠখিলীয়া নামঘৰলৈ আহিব পাৰিব। আৰু অৱশেষত আমি আহি আহি শ্ৰী শ্ৰী আঠখিলীয়া নামঘৰত উপস্থিত হ'লোহি। অতি সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত অৱস্থিত শ্ৰী শ্ৰী আঠখিলীয়া নামঘৰ। আমি 4 জন আহিছিলোঁ ভগৱানৰ শ্ৰীচৰণত এগছি বন্তি আৰু এভাগী শৰাই অৰ্পণৰ হেতু। শ্ৰী শ্ৰী আঠখিলীয়া নামঘৰৰ প্ৰাংগণতে আপোনালোকে এনেধৰণৰ বহু বিপণী পাব য'ৰ পৰা আপোনালোকে শৰাই দ্ৰব্যসমূহ ক্ৰয় কৰিব পাৰিব। নামঘৰৰ চৌহদৰ ভিতৰত আপোনালোকৰ জোতা চেণ্ডেলসমূহ থৈ যোৱাৰ এনেধৰণে সুব্যৱস্থা আছে। আপোনালোকে ইয়াতে শৰাই সামগ্ৰীসমূহ প্ৰথমে জমা দিব লাগিব আৰু তাৰ পাছত এই গৃহটিতে আপোনালোকে চাকি ধূপ জ্বলাব লাগিব। আমি 4 জনে চাকি বন্তি জ্বলোৱা এটি টাইম লেপ্স তৈয়াৰ কৰি উলিয়াইছিলোঁ, গতিকে আপোনালোকৰ বাবে অকণমান আগবঢ়ালোঁ। ভালে আছেনে? বাৰু বাৰু বাৰু, নাম সামৰিলে? বাৰু বাৰু। ইয়াৰ পাছতে আপোনালোকে মূল নামঘৰ গৃহলৈ আগবাঢ়িব পাৰিব। মূল আসনৰ চাৰিওফালে 4 গছি অক্ষয় বন্তি জ্বলি থাকে, তাত আপোনালোকে তেল ঢালিব পাৰিব। আপোনালোকৰ সুবিধাৰ্থে আমি নামঘৰৰ প্ৰসংগৰ সময়সমূহ সোধাত নামঘৰৰ নামাচাৰ্য এগৰাকীয়ে আমাক এইদৰে কয়। নামঘৰ কাষৰ পুখুৰীত থকা ডাঙৰ ডাঙৰ মাছ আৰু কাছবিলাকে দূৰ দূৰণিৰ পৰা অহা তীৰ্থযাত্ৰীসকলৰ মন বাৰুকৈ আকৰ্ষিত কৰে।
দূৰ দূৰণিৰ পৰা অহা পৰ্যটক তথা ভকত বৈষ্ণৱসকলে থকা আৰু খোৱাৰ সুবিধা এই অতিথিশালাটোতে আছে। আৰু আমি আহি আহি সোমালোঁ সেই হোটেল চন্দনমণিত, য'ত ভাত, ৰুটি, পৰঠা আদি সকলোবোৰ পোৱা যায়। ইমান ধুনীয়া গান বজাইছা, তুমি গান গাব জানা নাই? গান গাব জানা নাই? একদম লুঠুক ঠুক লো আৰু। কি খোৱা তুমি? কি খোৱা তুমি ইমান লুঠুক ঠুক হৈ আছে? দাদা আপোনাৰ ইয়াত কি কি পায় কৈ দিয়কচোন। আমাৰ ইয়াত পৰঠা হব, ভাত হব, চাওমিন, অমলেট। সপ্তাহটো গোটেই সাত দিন খোলা থাকে? খোলা থাকে। আৰু ৰাতিপুৱা? ৰাতিপুৱা 5 বজাত ন, আৰু সন্ধিয়া 6টা 7টা। ঠিক আছে ঠিক আছে। এইখিনিতে এষাৰ কথা কৈ থওঁ, চন্দনমণিয়ে বনাই দিয়া গৰম গৰম পৰঠাৰ সোৱাদেই বেলেগ। আপোনালোকে হয়তো এনেধৰণৰ পৰঠা কেতিয়াও বেলেগত খাই নাপাবও পাৰে। সেইকাৰণে কওঁ, যদি আঠখিলা নামঘৰলৈ আহে তেনেহ'লে হোটেল চন্দনমণিত সোমাই এবাৰ গৰম গৰম পৰঠাৰ সোৱাদ লৈ চাব। আৰু অৱশেষত আমি এনেদৰে গৰম গৰম পৰঠা খাই আজিৰ যাত্ৰাৰ সামৰণি মাৰিলোঁ।